আইসক্রিম পলবি নতুনটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনালো আশা কৰো আপোনালোক ভালে আছে মই ভালে আছো আজি মই আহিলু কোট আপোনালোকে নিশ্চয় দেখা পাইছে বিসিপিএল ডিব্ৰুগড় বাইপাসৰ সাইলেট আছো আৰু ইয়াত তো কোট গৈ আছো কি মই তাতে গৈ আপোনালোকক ধুনিয়া কৈ দেখাই আছো তো বেছি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰিছো আৰু মই আছিলো আসলতে ৰশ্মিৰ ৰুমত ইয়াতে ডিউটিলে আহি খুচি অহা কাৰণে আৰু মোৰ অকলে অকলে থাকিবলৈ মন নগ'ল সেইকাৰণে মই ওলাই আহিলো ফাইনেলি মই আহি পাই গ'লো সি নৰ্থ ইষ্টৰ প্ৰথমখন ফায়াৰ চাৰ্ভিচ একাডেমি আৰু ইয়াতে আছে আমাৰ ৰশ্মি আৰু হেমাংগী অলপ যাওঁ ভিতৰলৈ আৰু এইখিনিতে এটা কথা আপোনালোকক জনাই ৰাখোঁ ইয়াত মই অহা যথেষ্টখিনি সময় হ'ল কিন্তু ইয়াত কোনো ধৰণৰ তেনেকুৱা ভিৰ বনোৱাৰ মোৰ মটিভ নাছিল কিন্তু ইয়াত যেতিয়া আহিলো অহাৰ পিছত ইয়াৰ যি পৰিৱেশ দেখিলোঁ এয়া আপোনালোকে দেখা পাইছে মানে বিভিন্ন ঠাইত পষ্টিং হোৱা ইয়াৰ ল'ৰা ছোৱালীবোৰ দেখি মানে মোৰ মনটো ভাল লাগি গ'ল ভাবিলোঁ মোৰ ভিডিঅ' চাই যদি কোনোবা এজনে হ'লেও যদি ইয়াত আহে জইন কৰিবৰ কাৰণে তো বহুত সুখী হ'ম সেই গতিকে মই ভিডিঅ'টো বনালোঁ আপোনালোকৰ কাৰণে কিছু সময় আগতে আপোনালোকে নিশ্চয় দেখা পাইছিল ইয়াতে ট্ৰেইনিং লৈ থকা ছাত্ৰ ছাত্ৰীসকলে ড্ৰিল কৰিবৰ কাৰণে ওলাই আহিছিল আৰু এয়া ৰিদীপ ভাইটিয়ে যিহেতু সেই ড্ৰিল কৰাব আৰু আপোনালোকক এটা কথা জনাব বিচাৰোঁ যে আজি ভিডিঅ'টোত মই যদি সম্পূৰ্ণ তথ্য আপোনালোকক দিব পৰা নাই বা আপোনালোকৰ যদি বুজাত কিবা অসুবিধা হৈছে তেতিয়াহ'লে ক্ষমা কৰি দিব কাৰণ মই মেণ্টেলি প্ৰিপেয়াৰ নাছিলোঁ আজি ভিডিঅ'টো কৰা হঠাতে মই মানে পৰিৱেশটো ভাল লগাৰ কাৰণে মই ভিডিঅ'টো বনাই দিলোঁ আপোনালোকৰ কাৰণে আৰু যদি অধিক তথ্য কিবা জানিব বিচাৰে তেতিয়াহ'লে মই কণ্টেক্ট নাম্বাৰ তেখেতসকলক দি ৰাখিম তাতে আপোনালোকে কল কৰি জানিব পাৰিব তাৰ সৈতে মানে ইয়াত ড্ৰিল মাষ্টাৰটো এতিয়া সি তাক সি মানে সেই পুলিচত চাকৰি পালে তো সেইটো কাৰণে মোক ইয়াত থৈ দিয়া হ'ল তো এতিয়া মই ইয়াতে ছাৰ্ভিচ দি আছোঁ আৰু এটা কথা জানিব বিচাৰোঁ যে ইয়াত যিহেতু থকা খোৱাৰো সুবিধা আছে হোষ্টেলৰ নহয় জানো তো তুমিতো তাতে আছাই অলৰেডি তো কেনেকুৱা লাগিছে মানে সুবিধাখিনি কেনেকুৱা পাইছা ইয়াৰ সুবিধাখিনিতো ভালে আছে আমাৰ 8টা বজাত ইয়াতে ভাত দিয়া হয় তাৰপৰা আপোনাৰ 8টা বজাত আছে তাৰ 2টা বজাত দিয়া হয় আকৌ গধূলি আপোনাৰ 8টা বজাত দিয়া হয় তাৰপিছতে আপোনাৰ 10টা বজালৈকে 10টা বজাত মানে চব লাইট চাইট অফ কৰি কিনে চবকে সকলোৱে তাৰপিছতে ৰাতিপুৱা 4টামান বজাত 4টা-5টামান বজাত উঠাই কিনে আকৌ মৰ্ণিং ড্ৰিল দিয়া হয় তাৰপিছত ইয়াত ক্লাছ ষ্টাৰ্ট হয় আৰু ক্লাছটো আপোনাৰ 10টা বজাৰ পৰা 12টা-1টা বজাত আপোনালোকে গম পালে এতিয়া ইয়াত মানে হোষ্টেলৰ ব্যৱস্থাও আছে যিহেতু আপোনালোকে যদি আহে তেতিয়াহ'লে অসুবিধা নহয় ইয়াতে থাকি ইয়াতে ক্লাছ কৰি মেলি মানে আপোনালোকে কোৰ্চটো কমপ্লিট কৰিব পাৰিব এই কোৰ্চটো কৰিলে যিহেতু ইয়াতে থাকিব লাগিব এয়া আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া ড্ৰিল আৰম্ভ হৈ গ'ল আৰু এইখিনিতে ক'ব বিচাৰোঁ আপোনালোকক যে ইয়াত অকল ল'ৰা বুলিয়ে নহয় ছোৱালীও যিহেতু আগবাঢ়ি আহিছে এই একাডেমিৰ কাৰণে যাতে ভৱিষ্যতে সিহঁতে কিবা এটা গঢ় দিব পাৰে নিজৰ লাইফটোক তাকৈ খুব ভাল লাগিল ইয়াত আহি আৰু ৰশ্মিয়ে যিহেতু গম পায় মই কেতিয়াবা ভিডিঅ' বনাওঁ বুলি দ্বাৰাই মানে ডিৰেক্টৰ ছাৰো গম পালে সেইকাৰণে তেখেতে অনুৰোধ কৰাৰ কাৰণে মই আজি এই ভিডিঅ'টো বনালোঁ আৰু ইয়াতে আহি লগ পালোঁ এজন বিশেষ ব্যক্তি এই একাডেমিটোৰ মানে প্ৰিন্সিপাল হয় সঁচাকৈ বহুত মৰমীয়াল ব্যক্তি হয় আৰু তেখেতে বোলে ৰাষ্ট্ৰপতি এৱাৰ্ডো পাইছে বহুতখিনি কথা পাতিলোঁ কিন্তু ইমানখিনি কথা জনোৱাটোতো সম্ভৱ নহয় সেই গতিকে তেখেতৰ দুটামান কথা আপোনালোকৰ আগত দাঙি ধৰিছোঁ আপোনালোকে শুনিব বুলি আশা কৰিলোঁ চাওক সেই একাডেমিৰ কথা যদি সোধে আমাৰ একাডেমিখনৰ কাৰণে মই সবকে খুব ৱেলকাম কৰোঁ যিহেতু আমি পঢ়ি অহা একাডেমিখন আছিলে নেশ্যনেল ফায়াৰ চাৰ্ভিচ কলেজ নাগপুৰত সেইখন অল চাউথ ইষ্ট এছিয়াৰ এখনেই কলেজ যিখনত এডমিশ্যন ল'বৰ কাৰণে আমি বছৰ বছৰ ধৰি লাইন লাগি সেই কলেজৰ পৰা আমি কোৱালিফাইড হোৱা মই 5 বাৰ তাত কোৰ্চ কৰিছোঁ তাৰ পৰা অহাৰ পাছত এতিয়া আমি যেতিয়া ঠায়ে ঠায়েবোৰ দেখিলোঁ দেখাৰ পাছত আচলতে আমি নিজে এটা মানে আমাৰ সমাজখনৰ এটা চিন্তা ভাৱনাৰ মাজত এইটো আহি গ'ল যে আমাৰ যিমান ডেভেলপমেণ্ট হ'ল তাৰ লগে লগে কিন্তু এক্সিডেণ্টৰো পৰিক্ৰমাটো আমাৰ নকমে যে পৃথিৱীৰ যিখন পৰিক্ৰমা পৃথিৱীৰ তাত দেখা গৈছে যে পৃথিৱীত এক্সিডেণ্ট বুলি ক'লে সবচে আগে এক্সিডেণ্টটো হ'ল জুই লগা আৰু সেই জুই লগাত মানে আমাৰ মানুহৰ জুইত নষ্ট হোৱা আৰু মানুহৰ জীৱন ধ্বংস হোৱা 72% হ'ল ইণ্ডিয়াছিল এক্সিডেণ্ট কম হয় জুই লগাটো খুব বেছি আৰু এই প্ৰশিক্ষণটো লোৱাত মোৰ বেছি ভাল লাগিছে যে এতিয়া মই প্ৰত্যেকজন কেণ্ডিডেটক কম হয় ঘৰৰ ভাত খাই ট্ৰেইনিং কৰাৰ নিচিনা সুবিধাটো পাইছে আৰু চেষ্টা কৰিছোঁ তেওঁলোকক মাজত আমি বস্তু দিবৰ কাৰণে যাতে প্ৰশিক্ষণটো শিকক আপোনালোকক বহুত ধন্যবাদ মষ্ট ৱেলকাম আকৌ আহি থাকিব
আৰু ইয়া দেখা পাইছে আপোনালোকে ছাত্ৰসকল আহিছে এডমিশ্যনৰ কিছু কথা জানিবৰ কাৰণে আৰু আপোনালোকে যদি এডমিশ্যন কৰিব বিচাৰে তেতিয়াহ'লে অতি সোনকালে যোগাযোগ কৰক কাৰণ ইয়াৰ যিটো ছিট হয় খুব সীমিত পৰিমাণে এভেলেবল আছে সেই গতিকে আপোনালোকক জনাই ৰাখিলোঁ এতিয়াহ'লেও পাপৰি মেমৰ কাষলে তো তেখেতৰ পৰা জানো একাডেমিখনৰ প্লেচমেণ্টৰ কথা আমাৰ ইয়াত প্লেচমেণ্টৰ কথা কি আমাৰ ইয়াত যিমানখিনি ল'ৰা পঢ়ি গোলাইছে মোটামুটি আমাৰ 6-7 বেচ অলৰেডি ওলালে সিহঁতৰ ভিতৰত 90% ষ্টুডেণ্টৰ অলৰেডি প্লেচমেণ্ট হৈ গ'ল আমি সিহঁতক বহুত সহায় কৰোঁ প্লেচমেণ্টৰ ক্ষেত্ৰত বাছ সিহঁতৰ ইণ্টাৰভিউটো ক্ৰেক কৰাটো থাকে ইণ্টাৰভিউটো ক্ৰেক কৰিলে সিহঁতৰ হাতত চাকৰিটো থাকিব ওকে আৰু যিটো প্লেচমেণ্ট কথা ক'লে আপুনি সেইটো অকল অসমতে হয়নে অসমৰ বাহিৰত হয় অসমত আপোনাৰ অইল ইণ্ডিয়া তেনেকুৱা জেগাত অইল ইণ্ডিয়া RBI গভমেণ্ট কলেজ ITI গভমেণ্ট কলেজ অসমৰ বাহিৰতো হয় আমাৰ গুজৰাট ৰিফাইনেৰীত আমাৰ বহুত ল'ৰা এতিয়া কাম কৰি ওলাইছেও প্লাছ এতিয়া কাম কৰিও আছে ওকে প্ৰিয়ংকা মেম আৰু পাপৰি মেম আপোনালোকক ভিডিঅ'টো শেষত অকণমান ধেমালি কৰি দিলোঁ বেয়া নাপাব বহুত ভাল লাগে বহুত প্ৰাউড ফিল কৰিছোঁ আৰু প্ৰথম আহি প্ৰথম দিনাখনে মোক ফেৰুকীৰ ফালৰ পৰা 4 গাৰ্ড দিছে তো কিমান ভালৰ কথা দেখাব দিছোঁ অন্তত ভিডিঅ' আপোনালোকে অতি আজিলৈ বাই বাই।